আমি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ চেণ্টাৰ ফৰ ষ্টাডিজ ইন জাৰ্নেলিজম এণ্ড মাছ কমিউনিকেশ্যনৰ থাৰ্ড চেমৰ পি আৰ ষ্টুডেণ্টছ আৰু আমাৰ লগতে সহযোগ কৰিছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আৰু বহুত কেইজন ষ্টুডেণ্টছে। আজি আমি যিটো কেম্পেইন আমি বা ৱাল পেইণ্টিং যিটো ছেশ্যন আমি কৰিছোঁ আজি, সেইটো হৈছে এটা ৱাল পেইণ্টিং ছেশ্যন যিটো আমি কৰিছোঁ চাইল্ড লেবাৰৰ এগেইনষ্টত, এটা অৱেৰনেছ কেম্পেইন। কাৰণ আজি আমি দেখি আছোঁ যে চাইল্ড লেবাৰ আমাৰ দোকান পোহাৰতে বুলি কওঁ বা ইণ্ডাষ্ট্ৰিজতে কওঁ কিমান বেছি চাইল্ড লেবাৰ আছে আচলতে, আৰু সেই চাইল্ড লেবাৰখিনি যে পঢ়াটো কিমান বেছি জৰুৰী সেইটো আমি বা আমাৰ লগতে পাব্লিকেও জনাটো উচিত। আৰু তাৰ বাবেই আমি সেই পদক্ষেপটো হাতত লৈছোঁ, এই পদক্ষেপটো যাতে আমি চাইল্ড লেবাৰ এগেইনষ্টত আমি কেম্পেইনিংটো কৰিব পাৰোঁ আৰু যাতে আমি সফলতা অৰ্জন কৰোঁ। আৰু আজি যে আমি ৱাল পেইণ্টিংটো কৰিয়েই যে গোটেই কামখিনি শেষ কৰিছোঁ এনেকুৱা নহয়, আৰু আমাৰ বিভিন্ন ধৰণৰ ষ্টেপছ আছে। যেনেকৈ তাৰ লগতে প্ৰথম যিটো ষ্টেপ সেইটো হৈ গ'ল ৱাল পেইণ্টিঙত, তাৰ পাছতে আমি এটা টক শ্ব' ৰাখিম, লগতে কিছুমান ষ্ট্ৰীট প্লে, ষ্ট্ৰীট টক আৰু লগতে কিছুমান পোষ্টাৰ মেকিং কম্পিটিশ্যন, যাতে আমি আমাৰ মেছেজটো গোটেই পাব্লিকক যাতে আমি জনাব পাৰোঁ। আৰু এইটো টিল 30th November আমাৰ চলি থাকিব, আৰু আশা কৰিছোঁ যিটো আমি পদক্ষেপ হাতত লৈছোঁ সেইটো যাতে আমি যি বিচাৰিছোঁ যাতে পাব্লিকৰ ওচৰলৈ যাতে যাওক, আমি সেই কামনা কৰিলোঁ। আজি ক'ব গ'লে আজি আমাৰ এইটো ফাৰ্ষ্ট ছেশ্যন হয়, মানে ফাৰ্ষ্ট ডে ইভেণ্ট অন গ্ৰাউণ্ড, আৰু আজি আমি এতিয়া থানা চাৰিআলিত কৰি আছোঁ আৰু তাৰ পাছতে আমি যাম নেক্সট, যদি আজি আমাৰ হাতত সময় থাকে তেতিয়া আমি নেক্সট ৰেলৱে ষ্টেচন ফালে যাম, আৰু যদি আজি সময় নাপাওঁ তেতিয়াহ'লে নেক্সট ডে আমি বেলেগ এদিন আমি সেইটো যাম ৰেলৱে ষ্টেচন ফালে। তাৰ পাছতে যিটো ষ্ট্ৰীট প্লেৰ কথা হৈছোঁ, সেইখিনি আমাৰ মেইন, আমাৰ এতিয়া মেইন ফ'কাছটো হৈছে ডিব্ৰুগড়, ডিব্ৰুগড় ষ্ট্ৰীটছত হওক বা তেনেকুৱা বিভিন্ন ধৰণৰ জেগাত হওক, ডিব্ৰুগড় থানা চাৰিআলি বা সেইখিনি জেগাত তেনেকৈ, আৰু বাকী ছ'চিয়েল মিডিয়া কেম্পেইনিঙো তেনেকৈ চলি আছে। আমাৰ এইটো এৱেৰনেছৰ পৰা এইটোৱে এটা উদ্দেশ্য কি, যাতে আমাৰ জেগাটো চাই লওক, সেইটো আমাৰ এটাটো প্ৰাইম লোকেশ্যন হৈছে যোনটো ডিব্ৰুগড়ৰ থানা চাৰিআলি, তাৰে ওপৰত ইয়াতে যেতিয়াই মানুহবিলাক যাব এটলিষ্ট এইখিনি দেখা পাব, আৰু এইখিনি জেগাতে আপোনাৰ অকণমান দূৰতে বহুতখিনি আপোনাৰ ল'ৰা ছোৱালী শিশুবিলাক কাম কৰি থকা যায়। আমি দেখা পাওঁ সদায় ভিক্ষা খুজি থাকে বা কিবাকিবি বেছি থাকে, সিহঁতি স্কুলো যাব পাৰে কিন্তু সিহঁতৰ মানে কোনো এইবিলাক সুবিধা দিয়া যোৱা নাই। আমি বিচাৰোঁ গভৰ্ণমেণ্টেও কিছুমান ষ্টেপ লওক। আমি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ চেণ্টাৰ ফৰ ষ্টাডিজ ইন জাৰ্নেলিজম এণ্ড মাছ কমিউনিকেশ্যনৰ থাৰ্ড চেমৰ পি আৰ ষ্টুডেণ্টছ আৰু আমাৰ লগতে সহযোগ কৰিছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আৰু বহুত কেইজন ষ্টুডেণ্টছে। আজি আমি যিটো কেম্পেইন আমি বা ৱাল পেইণ্টিং যিটো ছেশ্যন আমি কৰিছোঁ আজি, সেইটো হৈছে এটা ৱাল পেইণ্টিং ছেশ্যন যিটো আমি কৰিছোঁ চাইল্ড লেবাৰৰ এগেইনষ্টত, এটা অৱেৰনেছ কেম্পেইন। কাৰণ আজি আমি দেখি আছোঁ যে চাইল্ড লেবাৰ আমাৰ দোকান পোহাৰতে বুলি কওঁ বা ইণ্ডাষ্ট্ৰিজতে কওঁ কিমান বেছি চাইল্ড লেবাৰ আছে আচলতে, আৰু সেই চাইল্ড লেবাৰখিনি যে পঢ়াটো কিমান বেছি জৰুৰী সেইটো আমি বা আমাৰ লগতে পাব্লিকেও জনাটো উচিত। আৰু তাৰ বাবেই আমি সেই পদক্ষেপটো হাতত লৈছোঁ, এই পদক্ষেপটো যাতে আমি চাইল্ড লেবাৰ এগেইনষ্টত আমি কেম্পেইনিংটো কৰিব পাৰোঁ আৰু যাতে আমি সফলতা অৰ্জন কৰোঁ। আৰু আজি যে আমি ৱাল পেইণ্টিংটো কৰিয়েই যে গোটেই কামখিনি শেষ কৰিছোঁ এনেকুৱা নহয়, আৰু আমাৰ বিভিন্ন ধৰণৰ ষ্টেপছ আছে। যেনেকৈ তাৰ লগতে প্ৰথম যিটো ষ্টেপ সেইটো হৈ গ'ল ৱাল পেইণ্টিঙত, তাৰ পাছতে আমি এটা টক শ্ব' ৰাখিম, লগতে কিছুমান ষ্ট্ৰীট প্লে, ষ্ট্ৰীট টক আৰু লগতে কিছুমান পোষ্টাৰ মেকিং কম্পিটিশ্যন, যাতে আমি আমাৰ মেছেজটো গোটেই পাব্লিকক যাতে আমি জনাব পাৰোঁ। আৰু এইটো টিল 30th November আমাৰ চলি থাকিব, আৰু আশা কৰিছোঁ যিটো আমি পদক্ষেপ হাতত লৈছোঁ সেইটো যাতে আমি যি বিচাৰিছোঁ যাতে পাব্লিকৰ ওচৰলৈ যাতে যাওক, আমি সেই কামনা কৰিলোঁ। আজি ক'ব গ'লে আজি আমাৰ এইটো ফাৰ্ষ্ট ছেশ্যন হয়, মানে ফাৰ্ষ্ট ডে ইভেণ্ট অন গ্ৰাউণ্ড, আৰু আজি আমি এতিয়া থানা চাৰিআলিত কৰি আছোঁ আৰু তাৰ পাছতে আমি যাম নেক্সট, যদি আজি আমাৰ হাতত সময় থাকে তেতিয়া আমি নেক্সট ৰেলৱে ষ্টেচন ফালে যাম, আৰু যদি আজি সময় নাপাওঁ তেতিয়াহ'লে নেক্সট ডে আমি বেলেগ এদিন আমি সেইটো যাম ৰেলৱে ষ্টেচন ফালে। তাৰ পাছতে যিটো ষ্ট্ৰীট প্লেৰ কথা হৈছোঁ, সেইখিনি আমাৰ মেইন, আমাৰ এতিয়া মেইন ফ'কাছটো হৈছে ডিব্ৰুগড়, ডিব্ৰুগড় ষ্ট্ৰীটছত হওক বা তেনেকুৱা বিভিন্ন ধৰণৰ জেগাত হওক, ডিব্ৰুগড় থানা চাৰিআলি বা সেইখিনি জেগাত তেনেকৈ, আৰু বাকী ছ'চিয়েল মিডিয়া কেম্পেইনিঙো তেনেকৈ চলি আছে। আমাৰ এইটো এৱেৰনেছৰ পৰা এইটোৱে এটা উদ্দেশ্য কি, যাতে আমাৰ জেগাটো চাই লওক, সেইটো আমাৰ এটাটো প্ৰাইম লোকেশ্যন হৈছে যোনটো ডিব্ৰুগড়ৰ থানা চাৰিআলি, তাৰে ওপৰত ইয়াতে যেতিয়াই মানুহবিলাক যাব এটলিষ্ট এইখিনি দেখা পাব, আৰু এইখিনি জেগাতে আপোনাৰ অকণমান দূৰতে বহুতখিনি আপোনাৰ ল'ৰা ছোৱালী শিশুবিলাক কাম কৰি থকা যায়। আমি দেখা পাওঁ সদায় ভিক্ষা খুজি থাকে বা কিবাকিবি বেছি থাকে, সিহঁতি স্কুলো যাব পাৰে কিন্তু সিহঁতৰ মানে কোনো এইবিলাক সুবিধা দিয়া যোৱা নাই। আমি বিচাৰোঁ গভৰ্ণমেণ্টেও কিছুমান ষ্টেপ লওক।